শৃংখলা এতিয়া ভয়ানক গতিত বৃদ্ধি পাইছে এই শৃংখলা ক্রমাত দীঘলীয়া হোৱা পৰিলক্ষিত হৈছে গুৱাহাটীৰ লগতে সমগ্র ৰাজ্যত গণ সংক্রমণৰ শৃংখলা যত হাঙুৰি লোৱা হৈছে সমগ্র ৰাজ্যবাসী এতিয়া সমগ্র ৰাজ্যবাসী আতংকিত হৈ পৰিছে এই মহামাৰী কৰোনা ভাইৰাসক লৈ গণ সংক্রমণক লৈ আৰু বিশেষকৈ উদ্বেগজনক বিষয় হৈ পৰিছে গুৱাহাটী মহানগৰীত এক জটিল সন্ধিক্ষণত গুৱাহাটী মহানগৰ অধিক খবৰ লাভ কৰিবলৈ মুঠত আমি যোগাযোগ স্থাপন কৰিছো আমাৰ সতীত সাংবাদিক ভাস্কৰ জ্যোতি মহন্তৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে আমি সংযুক্ত হৈছো ভাস্কৰ ইতিমধ্যে গণ সংক্রমণ ভয়াবহ ৰূপত বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীত 12 ঘণ্টাত 5 জনৰ মৃত্যু গুৱাহাটীত 4 জন আৰু টিএমচিএইচত এজন জয়ন্ত যিদরে গণ সংক্রমণ যে সংখ্যা বা যে কোভিড আক্রান্ত যে সংখ্যা ভয়ানকভাবে বৃদ্ধি পথ হয়েছে ঠিক একদরে মৃত্যুর সংখ্যা আসলে বৃদ্ধি পথ হয়েছে কারণ যদি চাই 12 ঘন্টা অর্থাৎ আপনি ইতিমধ্যে সকল কথা স্পষ্টভাবে কৈছে যাকালি পুয়তি নিশা 2 বজার পর আসলে 5 বজার ভিতর পুয়নিশা 5 বজার ভিতর 4 জনকে লোকে মৃত্যু খাবর দিছিল আর এতিয়াল অর্থাৎ 12 ঘন্টা রাজ্য 5 জনকে করোনাত আক্রান্ত লোকে মৃত্যু খাবর দিলে যত 4 জন আসলে গুয়াহাটি চিকিৎসা মহাবিদ্যালয় চিকিৎসাধীন আছে আর এগন তেজপুর চিকিৎসালয়ত আসলে চিকিৎসাধীন হয়ে আছিল আর আমার হাতত যে শেহতা যে তথ্য আছে সেয়া অনুসরি ব্যক্তিগত চিকিৎসালয়ত আসলে এই মৃত্যুর সংখ্যা বাড়িছে কিন্তু কিছু ক্ষেত্রে আসলে এই যে মৃত্যুর সংখ্যাটা আসলে লুকাই রাখার চেষ্টা চলো আমার হাতত কিছু অভিযোগ আহি পড়ছে সেয়া কিমান দূর সত্য আমি কবলে না যাও কিন্তু ইয়ে আসলে অভিযোগ বলে কব লাগবে বিভিন্নজনে আমাক ফোনযোগে আসলে জানাইছিল যে একাংশ ব্যক্তিগত চিকিৎসালয়ত আসলে এই যে করোনা আক্রান্ত মৃত্যুর সংখ্যা আসলে তাতো আসলে বৃদ্ধি পাইছে কিন্তু এই সমগ্র বিষয়টুক আসলে গাপ দিয়ার চেষ্টা চলাইছিল অকল কিছু সেয়া আসলে অভিযোগ সেয়া আমি ইমান দূর না জানো আৰু তাৰ সমান্তৰালভাৱে যদি চাই আপুনি গুৱাহাটীত ইতিমধ্যে প্ৰায় 500 ঘৰ আসলে চুবগৈ আৰু বেছিনে আৰু 500 আজি যিহেতু আজিও 500তকৈ অধিক লোক যিহেতু করোনা আক্রান্ত অকল গুৱাহাটীত আসলে ধরা পৰিছিল আৰু তেনেস্থলত গুৱাহাটীত ইতিমধ্যে প্ৰায় 4800 লোক ইতিমধ্যে আক্রান্ত হৈছে অর্থাৎ 5000 আৰু বেছি নাই গতিকে এই যে সংক্রমিত হাৰৰ যি সংখ্যা বিশেষকৈ গুৱাহাটী মহানগৰীত আৰু যি ধৰণৰ আপুনি কৈ আছিলে যে গণ সংক্রমণ সেই গণ সংক্রমণে কিন্তু ভয়াবহ ৰূপ ধাৰণ কৰিছে গুৱাহাটীত কাৰণ যোৱাকালি দিনটোতো যদি চাই বিশেষকৈ চানমাৰীত মই ইতিমধ্যে যোৱাকালি আমি ব্ৰেক কৰিছিলোঁ যে চানমাৰীত যি অগ্নিনিৰ্বাপক বাহিনীৰ যি কাৰ্যালয় আছে সেই অগ্নিনিৰ্বাপক বাহিনীৰ কাৰ্যালয়ৰ বেৰেকত থকা 16 জন জোৱানৰ দেহত আচলতে কোভিড পজিটিভ হৈছিলে আৰু সেই 16 জন জোৱানে আচলতে বিভিন্ন সময়ত আচলতে মুখ্যমন্ত্রী যিসমূহ সভা হয় বা বিভিন্ন স্থানত তেওঁলোকে ৰেস্কিউ অভিযানত নামিছিলে যিহেতু সেই 16 জন যি আচলতে অগ্নিনিৰ্বাপক বাহিনীৰ জোৱানৰ দেহত যি কোভিড পজিটিভ চিনাক্ত হৈছিল সেই জোৱানকেইজন কিন্তু বিগত 4 মাহে আচলতে গুৱাহাটীতে আছিল অৰ্থাৎ তেওঁলোকে গুৱাহাটীতে কৰ্মৰত আছিলে গুৱাহাটীৰ পৰা আচলতে জোৱান আছিলে গতিকে তেনে ক্ষেত্ৰত গণ সংক্ৰমণৰ যিটো বিষয় সেয়া স্পষ্ট হৈ পৰিছে আৰু সেই আশংকা যিটো সেই সমগ্ৰ আচলতে বেৰেকত এক চাঞ্চল্যৰ সৃষ্টি কৰিছিল আৰু অকল চানমাৰী যি অগ্নিনিৰ্বাপক বাহিনী বেৰেকতে নহয় আমি যিমানো জানো পাণবজাৰ যি বেৰেকত আছিলে অগ্নিনিৰ্বাপক বাহিনীৰ যি মুখ্য কাৰ্যালয় আছে তাতো আচলতে কৰোনা আক্ৰান্ত হৈছিল আৰু সেইসকল জোৱানে আচলতে বিভিন্ন সময়ত গুৱাহাটী মহানগৰীত তেওঁলোকে যি অভিযান চলাইছিলে বিগত 4 মাহে বিভিন্ন ধৰণৰ কামত তেওঁলোকে জৰুৰী কামত নিয়োজিত হৈ আছিলে আৰু দুৰ্ভাগ্যৰ বিষয়টো হৈছে বৰ্তমান সময়ত যিমান কোভিড আক্ৰান্ত যি সংখ্যা বৃদ্ধি পাইছে সেয়া কিন্তু একোজন সৈনিক যিহেতু এই যি সন্মুখ সময়ত এইখন যি কৰোনাৰ যি সংগ্ৰাম সেই সংগ্ৰামত কিন্তু সন্মুখ সময়ত প্ৰতিনিধিত্ব কৰিছিল বিশেষকৈ আৰক্ষী জোৱান হওক চিকিৎসক হওক শেহতীয়াকৈ দেখিবলৈ পাইছোঁ সংবাদ মাধ্যমৰ একাংশ লোক কিন্তু এই কৰোনাত আক্ৰান্ত হোৱা দেখিবলৈ পাইছিল ভয়ানকভাৱে সংবাদ মাধ্যমৰ লোকসকল আচলতে আক্ৰান্ত হৈছে অৰ্থাৎ যি সময়ত আপোনাৰ মোৰ এই সংকটৰ সময়ত আচলতে আপোনাৰ মোৰ যি সুৰক্ষাৰ স্বাৰ্থত বিভিন্ন সময়ত তেওঁলোকে নিয়োজিত হৈছিল আৰক্ষীয়ে হওক চিকিৎসকে হওক সংবাদকৰ্মী হওক বিভিন্ন বাৰ্তা আচলতে প্ৰেৰণ কৰিছিল সেইসকল লোক কিন্তু উদ্বেগজনকভাৱে এই কৰোনাত আক্ৰান্ত যি তালিকাত আচলতে অন্তৰ্ভুক্ত হৈছে সেয়া কিন্তু অতিকৈ দুৰ্ভাগ্যৰ বিষয় আৰু তাতোতকৈ ডাঙৰ বিষয়টো হৈছে যিহেতু আৰক্ষী জোৱানৰ ক্ষেত্ৰতো যদি চাই গুৱাহাটী মহানগৰীত কিন্তু বহুকেইজন আৰক্ষীৰ জোৱানৰ পৰা আৰম্ভ কৰি আৰক্ষী বিষয়া আচলতে কৰোনাত আক্ৰান্ত হৈছে যাৰ বাবে কিন্তু এই মুহূৰ্তত যদি কয় আপুনি কাৰণ বিভিন্ন নিৰাপত্তাৰ ক্ষেত্ৰত যদি চাই বা সাধাৰণ লোকৰ নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু যি ধৰণৰ আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব অনাগত দিনত হয়তো সেই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে স্বাভাৱিকতে কাৰণ আৰক্ষীৰ সংখ্যা যথেষ্ট হ্ৰাস পোৱা দেখিবলৈ পাইছে অধিকাংশ আৰক্ষীয়ে ইতিমধ্যে কোৱাৰেণ্টাইন ল'ব লগা হৈছে ইতিমধ্যে 200ৰো অধিক যিহেতু কৰোনাত আক্ৰান্ত হৈছে তেনে ক্ষেত্ৰত স্বাভাৱিকতে গুৱাহাটী মহানগৰীত কিন্তু আন এক সমস্যা দেখা দিব বিভিন্ন অপাৰ্জিত কাৰণত বা বিভিন্নজন লোকৰ নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে যিধৰণৰ সুৰক্ষা দিব লাগিছিল বা পূৰ্বে যিধৰণৰ সুৰক্ষা দিছিলে হয়তো সেয়া অভাৱ দেখা যাব অনাগত দিনত আৰু একেদৰে বিভিন্ন ক্ষেত্ৰত আমি যদি চাই আপুনি বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে গুৱাহাটী মহানগৰবাসীয়ে বিশেষকৈ খাদ্য সামগ্ৰী প্ৰসংগ মই আহোঁ যিহেতু আমি জানো আমাৰ মোৰ সঠিক সাংবাদিক কোৱা হিৰক আৰু বলনে দেখাইছিলে বিভিন্ন বজাৰত গৈছিলে তাত দেখিবলৈ পাইছিল যিধৰণৰ চৰকাৰে যি দৰ বান্ধিছিলে বা চৰকাৰে যিধৰণৰ ৰেট দিছিল সেয়া কিন্তু কোনো ধৰণে আচলতে এই যিসকল ব্যৱসায়ী কেঁচামালৰ যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰী ব্যৱসায়ীসকলে কোনো ধৰণৰ মানা নাছিলে আৰু যাৰ ফলস্বৰূপ তেনেকৈ অত্যাধিক দামত আচলতে এই যি দৰ সেই দৰ বিক্ৰী কৰিছিলে গতিকে সেয়া আচলতে দৃশ্য কিন্তু সেয়া সেই ক্ষেত্ৰত কিন্তু প্ৰশাসনে যিধৰণৰ ব্যৱস্থা ল'ব লাগে সেই ধৰণৰ ব্যৱস্থা হয়তো লোৱা নাই ক'ৰবাত নহয় ক'ৰবাত যেন সুৰুঙা ৰৈ গৈছে তেওঁলোকে ব্যৱস্থা গ্ৰহণ
গ্রহণ কৰিছে তেলক নাই ল বুলি কলে ভুল হ'ব কিন্তু ব্যৱস্থা গ্রহণ কৰিছে কিন্তু জি ধনৰ ব্যৱস্থা লব লাগিছিল সেই ধনৰ ব্যৱস্থা হৈ লুৱা নাই যাৰ ভাবে আসলে হুৰা হুৰা এতিয়া আসলে দাম বাঢ়ি আছে এই মুহূৰ্তত এটা দুটা বাঢ়িছে যেতু সাই বজালে আসলে কেঁচা মালৰ সামগ্ৰী বিক্ৰী নিৰ্দেশ দিয়া আছে গতিকে এই মুহূৰ্তত কিন্তু কেঁচা সামগ্ৰী আপুনি পাবলে নাই গুৱাহাটী মহানগৰ ৰাজপথত কাৰণ আমি যাছো ব্যস্ত অতিয়ন্তা অঞ্চল উলুবাইত আছো উলুবাইত যিহেতু মোৰ পিছফালে এখন বৃহৎ বজাৰ বহে চব্জি বজাৰ বহে পুৱাৰ ভাগতে তেওঁলোকে হয়তো বহিছিলে কিন্তু এতিয়া আসলে দুই বজাৰ লগে লগে আসলে সকলো সামগ্ৰী শেষ হৈ গৈছে আৰু তেনে ক্ষেত্ৰত যিটো অত্যাধিক দামত আসলে গ্ৰাহকসকলে কিনিব লগা আছে উপায়বিহীন কাৰণ যিসকল লোক ওলাই আহিব যিহেতু ইতিমধ্যে সাতটা দিন অতিক্ৰম কৰিলে তেনে ক্ষেত্ৰত স্বাভাৱিকতে আচলতে কিছু সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে চৰকাৰে যিধৰণৰ যোগান বিভাগে যিধৰণৰ আশ্বাস দিছিলে কিন্তু সেই আশ্বাস বা সেই ধৰণৰ প্ৰতিশ্ৰুতি প্ৰশাসনৰ সেই প্ৰতিশ্ৰুতি কিন্তু গুৱাহাটী মহানগৰীত এতিয়া দেখিবলৈ পোৱা নাই বা বিশেষকৈ দামৰ ক্ষেত্ৰত কোনো ধৰণৰ আচলতে ইয়াত দাম যি চৰকাৰী নিৰ্দেশনাত যি দাম দিয়া আছিল সেই দামত কিন্তু ইয়াত কোনো ধৰণৰ কেঁচা সামগ্ৰী আপুনি নাপাব তাৰ আচলতে অত্যাধিক দামত জলকীয়াৰ কিলো 200 টকা পৰ্যন্ত এতিয়াও আচলতে বিক্ৰী হৈ আছে কিন্তু এই ক্ষেত্ৰত প্ৰশাসনৰ কিছু আচলতে কিছু ক্ষেত্ৰত যেন কৰণীয় আছে তেওঁলোকে যেন কিছু ব্যৱস্থা গ্ৰহণ কৰা এতিয়াও আচলতে সময় আছে বা এতিয়াও যেন প্ৰয়োজন হৈ আছে কাৰণ বেলতলাত আজি দেখিবলৈ পালে ভাস্কৰ কেইবাটাও বিষয় মূল্যবৃদ্ধিৰ পৰা আৰম্ভ কৰি ইফালে লকডাউন খাটি খোৱা লোকসকলে হাহাকাৰ কৰিবলগীয়া হৈছে এনে এক জটিল অৱস্থাৰ সৈতে অভাৱনীয় পৰিস্থিতিৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে এফালে জুইচাইৰ দাম এফালে লকডাউন আৰু আনফালে কৰোণাৰ আতংক কিন্তু ভাস্কৰ আপুনি আৰক্ষীৰ কথা উল্লেখ কৰিছে প্ৰায় 200 শতাধিক আৰক্ষী জোৱান বা বিষয়া ইতিমধ্যে কৰোণাত আক্ৰান্ত হৈছে এইখিনি তথ্য আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে দাঙি ধৰিছে সংবাদমেলত তাৰ সমান্তৰালকৈ যদি চোৱা হয় বহু সংখ্যক চিকিৎসক কিন্তু আক্ৰান্ত হৈছে কোভিড-19ত যিসকল চিকিৎসক এই কৰোণা মহামাৰীৰ ফ্ৰণ্ট লাইনৰ যোদ্ধা হয় সন্মুখৰ পৰা যুঁজি অহা এইসকল প্ৰথম শাৰীৰ যোদ্ধা গতিকে চিকিৎসকসকল কৰোণাত আক্ৰান্ত হোৱাক কেন্দ্ৰ কৰি ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনে উদ্বিগ্নতা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীলৈ পত্ৰ প্ৰেৰণ কৰিছে স্বাভাৱিকতে কাৰণ যিধৰণৰ আক্ৰান্তৰ যি সংখ্যা যি সৰ্বাধিক যি অসমত বা বিশেষকৈ গুৱাহাটীত যি বৃদ্ধি পাব ধৰিছে সেই ক্ষেত্ৰত কিন্তু চিকিৎসক আপুনি ইতিমধ্যে কৈছে চিকিৎসকৰ হাৰো আচলতে যথেষ্ট কিন্তু তেনে ক্ষেত্ৰত চিকিৎসকসকল যেতিয়া আচলতে সন্মুখ সময়ত আচলতে প্ৰতিনিধিত্ব কৰিছে সেইসকলে আচলতে কৰোণাত আচলতে সন্মুখ ভাগৰ পৰা তেওঁলোকে নেতৃত্ব দি আহিছে তেনে ক্ষেত্ৰত যেতিয়া চিকিৎসকসকল এই কৰোণাত আক্ৰান্ত স্বাভাৱিকতে আচলতে ই এক উদ্বেগজনক বিষয় আৰু ইয়াক চিন্তনীয় বিষয় বুলি ক'ব লাগিব কাৰণ চিকিৎসকসকল যেতিয়া কৰোণাত আক্ৰান্ত হ'ব তেনে চিকিৎসা কৰিব কোনো এনেধৰণৰ প্ৰশ্ন আহি পৰে চিকিৎসকৰ অভাৱ হ'ব এনে বহু প্ৰশ্ন আছে যাৰ মেডিকেল অফ কাউন্সিলে ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰা দেখিবলৈ পাইছোঁ কাৰণ তেওঁলোকে আচলতে উদ্বেগ বা দুখ প্ৰকাশ কৰিছে কাৰণ চিকিৎসকসকলৰ এই মুহূৰ্তত কিন্তু অধিকাংশ চিকিৎসক এতিয়া এই যি ক'ভিড পজিটিভ সেয়া দেখিবলৈ পোৱা গৈছে যিধৰণৰ আৰক্ষীৰ লোক আচলতে ক'ভিড আক্ৰান্ত হৈছে আৰু সংবাদকৰ্মী লোক আক্ৰান্ত হৈছে তাতকৈ সৰ্বাধিক লোক কিন্তু চিকিৎসকসকলে আক্ৰান্ত হ'ব লগা হৈছে আৰু চিকিৎসকসকলে যিহেতু সন্মুখৰ পৰা আচলতে তেওঁলোকে নেতৃত্ব দিয়ে সন্মুখৰ পৰা আচলতে প্ৰতিজন ৰোগীৰ লগত তেওঁলোকে যি প্ৰাথমিক চিকিৎসাই হওক বা তেওঁলোকে কথোপকথন পাতে তেনে ক্ষেত্ৰত আচলতে তেওঁলোকৰ কিন্তু এই যিধৰণৰ ক'ভিড আক্ৰান্ত যিটো যি সংখ্যা সেই সংখ্যা পৰিসংখ্যা অত্যাধিক হাৰত বৃদ্ধি পাইছে আৰু এই যি ক'ভিড আক্ৰান্তত বিশেষকৈ চিকিৎসকৰ যি দেশত ক'ভিড পজিটিভৰ হাৰ যি বৃদ্ধি পাইছে সেয়াই কিন্তু এক বিপদৰ দিশে গতি কৰিছে সেয়া কিন্তু নিশ্চিত আৰু যাৰ বাবে উদ্বেগজনকভাৱে আচলতে যি পত্ৰ প্ৰেৰণ কৰিবলৈ বাধ্য হৈছে মেডিকেল অফ কাউন্সিলে স্বাভাৱিকতে এই ক্ষেত্ৰত কিন্তু আকৌ মই কৈছোঁ যিসকল সাধাৰণ ৰাইজ আছে সেইসকলে কিন্তু এতিয়াও বুজা সময় আছে কাৰণ এতিয়াও সময় যথেষ্ট জটিল আৰু এই মুহূৰ্তত গুৱাহাটীৰ পৰিৱেশ কিন্তু সঁচাই আছে অতিকৈ ভয়াৱহ আৰু ক'ৰবাত নহয় ক'ৰবাত যেন যদি চাই আপুনি এই যি লকডাউন শেহতীয়া যিটো লকডাউন কেৱল গুৱাহাটী মহানগৰীত যিধৰণৰ লকডাউন দি আছিল সেই লকডাউনত কিন্তু সৰ্বসাধাৰণ ৰাইজে কিছু ৰাইজে আচলতে সমৰ্থন জনোৱা দেখিবলৈ পাইছোঁ কাৰণ পূৰ্বৰ যিধৰণৰ লকডাউন আমি দেখিছিলোঁ পূৰ্বৰ লকডাউনত কিন্তু বহু লোক ওলাই আহিছিলে কিন্তু এইবাৰ যিটো লকডাউন কিছু ব্যতিক্ৰমী দেখিবলৈ পাইছিল সাধাৰণ ৰাইজে যে চৰকাৰ প্ৰশাসনক এই যি লকডাউনৰ প্ৰতি সঁহাৰি জনাইছে কিন্তু একাংশই কিন্তু এতিয়াও কাণ্ডজ্ঞানহীন হয় বিশেষকৈ যেতিয়া আপুনি হাতীগাঁও হওক খিজুবাৰী হওক এনে বিভিন্ন অঞ্চল আছে মই নাম ক'ব নাযাওঁ সেই অঞ্চলসমূহত যদি চাই আপুনি কিন্তু যেতিয়া চৰকাৰে এই যি দোকান বজাৰ খোলা যি নিৰ্দেশনা দিছিলে তাৰপিছত কিন্তু এক অভাৱনীয় পৰিৱেশ সৃষ্টি হৈছিলে তাত কিন্তু আজিও আচলতে একাংশ কাণ্ডজ্ঞানহীন লোক সেই কাণ্ডজ্ঞানহীন লোকৰ বাবে হয়তো বিপদ অনিবাৰ্য কাৰণ সেইসকল লোকে এতিয়াও আচলতে বুজাৰ সময় আছে কাৰণ সেইসকল লোকে এতিয়াও আচলতে যি জনসমাৱেশ হওক বা বজাৰ সমাৰ তেওঁলোকে ঘূৰি ফুৰিছে কোনো ধৰণৰ কাৰণ নহয় কোনো ধৰণৰ মাস্ক নোহোৱা বা কোনো ধৰণৰ যি আচলতে ছ'চিয়েল ডিষ্টেঞ্চিং কোৱা হয় সামাজিক দূৰত্বৰ কোনো ধৰণৰ ব্যৱস্থা নাই তাত কিন্তু সেনেকুৱা ধৰণৰ পৰিৱেশো আছে তাতো আচলতে আৰক্ষী প্ৰশাসন আচলতে যোৱাৰ প্ৰয়োজন আছে তেওঁলোকে সেয়া বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজন আছে কিন্তু সময় সাপেক্ষে কোনো ধৰণৰ আচলতে ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলশ্ৰুতিত এতিয়াও বহুকেইটা অঞ্চলত কিন্তু এই ধৰণৰ দৃশ্যাংশ দেখিব পাব তাৰ পৰিৱৰ্তে গুৱাহাটীৰ যিসমূহ মূল পথসমূহ বুলি কোৱা হয় সেই মূল পথসমূহত কিন্তু কিছু পৰিমাণে ব্যতিক্ৰমী দৃশ্য এইবছৰ দেখিবলৈ পোৱা গৈছে এইবাৰ লকডাউনত কিন্তু ক'ৰবাত যেন মানুহে যেন বুজি উঠিছে মহানগৰবাসীয়ে যেন বুজি উঠিছে যে এই বিপদৰ সময় এই বিপদৰ সময়ত আচলতে এজনে আনজনক সহায় কৰাৰ প্ৰয়োজন আছে চৰকাৰক আহ্বানৰ প্ৰতি আচলতে আপুনি প্ৰতিজন লোকে যি সঁহাৰি জনোৱাৰ যি প্ৰয়োজন সেয়া যেন আমি দেখিবলৈ পাইছোঁ জয়ন্ত
কিন্তু ভাস্কৰ যেহেতু কিছু সহাৰি জনা পৰিলক্ষিত হৈছে কিন্তু জটিল বা এই মুহূৰ্তত অত্যন্ত বিপদৰ কথা এই যে যি বিগত 12 ঘণ্টা জৰি ছবিখন চোৱা হয় পাঁচ গৰাকী লোকৰ মৃত্যু হৈছে আটাইকি গৰাকী লোকে কিন্তু হাতীৰ উদ্ধাৰ ব্যক্তি গডিকে টেনেস্থলত বজাৰ সমাৰ কৰাৰ ক্ষেত্ৰত যিসমূহ নীতি নিৰ্দেশনা দাঙি ধৰা হৈছে বান্ধি দিয়া হৈছে সেইসমূহ সুচাৰুৰূপে পৰিচালনা কৰাৰ ক্ষেত্ৰত ৰাজপথসমূহত আৰক্ষী তহলদাৰী কেনে ধৰণৰ তৎপৰতা দেখিবলৈ পোৱা হৈছে আজিৰ দিনটোত ভাস্কৰ না যথেষ্ট তেওঁলোকে পোৱাৰ পৰা যথেষ্ট আৰক্ষীৰ লগত নিয়োজিত হৈ থাকে সঁচাই কিন্তু আৰক্ষী আচলতে অনুৰোধ কৰিব পাৰিব প্ৰশাসনে অনুৰোধ কৰিব পাৰিব কিন্তু শুনানুসাৰ মই আপোনাক কৈছোঁ সেয়া সাধাৰণ ৰাজ্য বা বিশেষকৈ আপোনাৰ মোৰ নিজৰ দায়িত্ব গতিকে আপুনি মোক আচলতে যদি বুজি নথওঁ তেনেকৈ আৰক্ষী প্ৰশাসনে কি বুজাব গতিকে তেওঁলোকে ক'ব পাৰিব তেওঁলোকৰ নিৰ্দেশনাক কিন্তু আপুনি মই মনাটো অতিকৈ জৰুৰী কিন্তু এটা কথা ক'ব লাগিব যিহেতু প্ৰশাসনে এটা কথা কৈছিলে যিহেতু তেওঁলোকে গেলামালৰ দোকান বিশেষকৈ সৰ্বসাধাৰণ ৰাইজৰ অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে এই খুচুৰাই হওক বা যি হোলচেল যিসমূহ বিক্ৰেতা হয় যিসমূহ গেলামালৰ যি বিপণী সেই বিপণীসমূহ খোলা দিব কিন্তু যিসকল লোকে সেই সামগ্ৰীসমূহ ক্ৰয় কৰিব যাব বিশেষকৈ তেওঁলোকে ঘৰৰ ওচৰত কিনিব যাব আৰু গাড়ী লৈ নাযাব আচলতে তেওঁলোকে প্ৰশাসনে নিৰ্দেশনা দিছে যে গাড়ী লৈ নাযাব যিমান পাৰে আপোনালোকে খোজকাঢ়ি যাওক আৰু খোজকাঢ়ি গৈ ঘৰৰ নিকটৱৰ্তী যিখন দোকান থাকে যিখন গেলামালৰ বিপণী থাকে তাৰ পৰা আপুনি সামগ্ৰী ক্ৰয় কৰক কিন্তু সময়ত যেন সেয়া কিন্তু বাস্তৱ হৈ উঠা নাই কাৰণ স্বাভাৱিকতে বিভিন্নজনে আছে গাড়ী লৈ ওলাই আহিছে আজি কিন্তু কিছু আজি বুলি ক'লে ভুল হ'ব দুদিনত ধৰি কিন্তু যি কিছু দৃশ্যাংশ দৃশ্যপট কিন্তু গুৱাহাটীত কিছু সলনি হৈছে কাৰণ প্ৰথম যিটো সপ্তাহত আপুনি যি ধৰণৰ লকডাউন দেখিছিলোঁ আমি সেই সময়ত কিন্তু দেখিলোঁ কোনো ধৰণৰ লোকৰ সমাগম নাছিল কোনো লোক ওলাই অহা নাছিলে তাৰ বিপৰীতে কিন্তু দিন ভাগৰ লগে লগে যিহেতু চৰকাৰী যি নিৰ্দেশনা দিলে দোকান বজাৰ খোলাৰ যি নিৰ্দেশনা দিছিলে সময় সূচীমতে তাৰপাছত কিন্তু কিছু দৃশ্যাংশ আচলতে ব্যতিক্ৰমী দৃশ্যাংশ দেখিবলৈ পাইছিলোঁ আজি তাৰিখত যদি চাই আজি তাৰিখত কিন্তু যথেষ্ট লোক ওলাইছে মোৰ পিছফালে যদি চাই এই পথটোত আমি দেখিলে পাব বিভিন্নজন বাহন আছে বিভিন্নজন লোকৰ সকলোৱে এটাই আজোহাত যে তেওঁলোকে বজাৰ কৰিব ওলাইছে বিভিন্নজনে আচলতে বজাৰ কৰা চলাই আচলতে এনেই ওলাই আহিছে চাবলৈ আহিছে যে লকডাউন কেনেকুৱা ধৰণৰ পৰিস্থিতি আছে কিন্তু এইসকল লোকে আচলতে বজাৰ বুজি উঠাৰ প্ৰয়োজন আছে এই মুহূৰ্তত যে এই ধৰণৰ তেওঁলোকৰ যি কাৰ্য কিন্তু কেনে ধৰণৰ ভয়াৱহ পৰিস্থিতি সৃষ্টি কৰিব পাৰে গুৱাহাটী মহানগৰীত জয়ন্ত ধন্যবাদ ভাস্কৰ ধন্যবাদ জ্ঞাপন কৰিছো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ যে আৰু গুৰুত্বপূৰ্ণ বাৰ্তা এইটোৱে আমি দিবলৈ বাৰে বাৰে প্ৰয়াস কৰিছো যিহেতু ঘনে ঘনে সলনি হৈছে গুৱাহাটীকে ধৰি সমগ্ৰ ৰাজ্য দৃশ্যপট মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে গণ সংক্ৰমণ বৃদ্ধি পাইছে কিন্তু তেনে সময়তো যেন একাংশ লোকে বুজি উঠা নাই এই ভয়াৱহতাৰ ছবিখন দেখিবলৈ এতিয়া সক্ষম হোৱা নাই এইসকল লোকে